গতিকে মই আগৰ পৰা চাই আছিলোঁ জাগাটো ধুনীয়া এটা আনএক্সপ্লোৰ জাগা হয় খুব কম মানুহ তাতে যায়তো এইটো কাৰণে ভাবিলোঁ আৰে যো না ইমান দেৰি লগাই কি কৰে ভগৱান জানে তো মোৰ ইউটিউব ফেমিলিৰ পৰা আপোনালোকক শুভেচ্ছা থাকিল যেন আপোনালোকৰ দোকানখন আৰু ভালকৈ চলে নে কি কয় দাদা কি হৈছে না রাইট সাইডে কিবা আছে না লেফট সাইডে কিবা আছে আছে মাস্টার এটা রাস্তা আছে মাস্টার এটা রাস্তা ওই সাত না রাস্তা না রাস্তা কিবা লাইট আছে না কিবা আছে বাহিরত বহুত বেশি ঠান্ডা বহুত বেশি মানে বহুত বেশি ঠান্ডা তো রাতিবা বাজিল ইতিয়া সাড়িটা তো উঠিছো ইতিয়া পেকিং করব লাগা আছে বহুতখিনি তো আপনাদের থাম্বনেল চাই অল্প গম পাইছে কি যাম কি করিম বা কি এনেকুৱা গম পোৱা নাই যদিও মই আপোনালোকক কৈ আছো ভিডিওটো ইয়াতে আৰম্ভ কৰি দিছোঁ হেল্ল' এভৰিওৱান ৱেলকাম বেক টু এনাদাৰ নিউ ডে আশা কৰোঁ আপোনালোক সকলো ভালে আছে তো বলক তো বাইকখন চাওক কি ধুনীয়া লাগি আছে কি লোডেড আছে তো এইটো কাৰণে কি ধুনীয়া লাগি আছে আৰু বতৰটো চাওক খাতাৰনাক ভিডিঅ' হ'ব যায় আছে খাতাৰনাক ৰাইড হ'ব যায় আছে আজি গৈ আছোঁ অকলে অকল বাইকখন আছে মোৰ লগত আৰু মই তো চলো ৰাইড হ'ব যায় আছে 2024ৰ প্ৰথমটো ৰাইড কৰিবলৈ গৈ আছোঁ অকলে গৈ আছোঁ অৰুণাচলৰ চাংলাং নামৰ ডিষ্ট্ৰিক্ট এটাত তো ডিষ্ট্ৰিক্টৰ নাম হৈছে চাংলাং তাতে বিজয়নগৰ বুলি গাঁও এখন আছে তাতে এক্সপ্ল'ৰ কৰিবৰ কাৰণে গৈ আছোঁ খুব কম মানুহে তাতে যাই কিনে এক্সপ্ল'ৰ কৰে তো যোৱা মানে ধৰক 10-15 দিন আগতে মোৰ দাদা এজনে ৰাইড এটা অৰ্গেনাইজ কৰিছিলে কিন্তু তাতে যাব নোৱাৰিলোঁ কিহৰ কাৰণে অফিচ আছিলে কাম চাম আছিলে তো এইটো কাৰণে মই তাতে যাব নোৱাৰিলোঁ যিহেতুকে মই আগৰ পৰা চাই আছিলোঁ জেগাটো ধুনীয়া এটা আনএক্সপ্ল'ৰ জেগা হয় খুব কম মানুহ তাতে যায় তো এইটো কাৰণে ভাবিলোঁ যে আজি 2024ৰ প্ৰথমটো ৰাইড মই আৰম্ভ কৰোঁ আৰু যাওঁ এনেকুৱা এটা আনএক্সপ্ল'ৰ ঠাইত যাতে মই মোৰ লগতে আপোনালোকক ভালকৈ দেখাওঁ তো যোন যোন নতুনকৈ আহিছে এইটো চেনেলত লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আজি বতৰটো গমেই পায় আপোনালোকে বতৰটো ধুনীয়া লাগি আছে তো বাইক চলালোঁ ইমান ঠাণ্ডাৰ মাজে মাজে আহি কেনে কিন্তু চবতকৈ মেইন বস্তুটো হ'ল মোৰ বাইকখন তো বাইকখন দেখিবলৈ ধুনীয়া লাগি আছে কিহৰ কাৰণে ফুলি লোডেড আছে তো যেতিয়া বাইকবিলাক পূৰা লোডেড থাকে তেতিয়া দেখিবলৈ আচলতে বহুত ধুনীয়া তো সেইটো কাৰণে তো বেছি দেৰি নকৰোঁ আৰু আজি আজি মই সবখিনি বস্তু আপোনালোকক কম ভিডিঅ'টো লৈ শেষলৈকে একদম পূৰা জৰি থাকিব ৰাস্তাৰ মাজত কি হয় ক'ত ৰখোঁ কি কৰোঁ কিমান দূৰ পাওঁ সবখিনি একেবাৰে পূৰা ফুল আপডেট দি থাকিম আপোনালোকক যাতে ভিডিঅ'টো একদম শেষলৈকে চাই থাকে তো চলো চলো কেনেকুৱা এটা তাগ্ৰা লাগি আছে আপোনালোকে চাওক না কথা মানে এনেকুৱা লাগি আছে যেন একো দেখাই নাই সঁচাকৈ দেখা নাই কিন্তু মই যোনখন গ্লাছ লগাইছোঁ আজিকালি আজি যোনখন মানে হেলমেটৰ ফাইজাৰটো লগাইছোঁ তো ফাইজাৰটো হোৱাইট ফাইজাৰে হয় এণ্টি ফগ ফাইজাৰ কিন্তু পূৰা ব্লাৰ হৈ গৈছে ভিতৰৰ ফালে সেইকাৰণে মই একো দেখা নাই তো গ্লাছখন এতিয়া খুলি দিছোঁ খুলি দিয়াৰ লগে লগে অলপমান কিন্তু খুলি দিয়াৰ পিছত কেনেকুৱা হয় যোনটো বতাহটো পৰে তো বতাহটো মানে ডাইৰেক্ট পৰি আছে তো সেইটো কাৰণে অলপমান দিগদাৰি পাই আছোঁ সোনকালে ৰ'দটো ওলালে ভাল আৰু কিমান আৰু ইমান দেৰি চলাই থাকিম এইখিনি যিহেতুকে যাওক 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 যা ভাই যা যিহেতুকে এইখিনি শুনচান এৰিয়া বৰ্তমান মই আছোঁ নগাঁৱে পাম অলপমান দিয়ক নগাঁৱে পাম বেছি দূৰ নাই তো এইটো কাৰণে এইখিনি অলপমান তেওঁ ঠিকেই আছে কিন্তু যেতিয়া অলপমান শুনচান জেগাতে নিচিনা পাওঁ তেতিয়াই মানে কেনেকুৱা হয় একো দেখা নাপায় আগত তো এতিয়া বাৰু ঠিকেই আছে ৰ'দটো ওলাইছে তো এতিয়া ভাল লাগি আছে আৰু মজা লাগি আছে তো এনেকৈ ৰ'দটো থাকিলে বেছি ভাল লাগিব কাৰণ বহুত দেৰি হ'ল যেনেকৈ ঠাণ্ডাত বাইক চলাই আছোঁ তো এতিয়া পুৱলি আগত তেনেকৈ দেখা নাই ভাল লাগি আছে তো এনেকৈ যাতে পাওঁ আৰু বেছি পুৱা চোৱা পালে আৰু মানে অশান্তি লাগে কাৰণ বহুত দেৰি পুৱাত বাইক চলাই আহিলোঁ আপোনালোক দেখালোৱে তো আহি আহি পালোঁ কাজিৰঙা তো মই এতিয়ালৈকে একো খোৱাই নাই খোৱা নাই কিহৰ কাৰণে বাইক চলাই যোনটো মজা লাগি আছে ঠাণ্ডা লাগি আছে ঠিক আছে অঁ মানে ঠাণ্ডা ঠাণ্ডা ভাৱ হৈ আছে বা ঠাণ্ডা ফিল হৈ আছে কিন্তু যোনটো মজা লাগি আছে ন ইমান দিনৰ মূৰত এনেকৈ আহিছোঁ অলপমান লং ড্ৰাইভ মানে লং ৰাইড কৰি আছোঁ ধুনীয়া লাগি আছে মানে বুজাব নোৱাৰোঁ মই আপোনালোকক এতিয়া ৰ'দটো বঢ়িয়া লাগিল তো এতিয়া বঢ়িয়া লাগি আছে গা চা টিপ টপ ক'ৰবাত ৰখি কিনে ধুনীয়াকৈ অলপমান কিবা ব্ৰেকফাষ্ট কৰি দিলে আৰু অলপমান বেছি ভাল লাগিব তো বহুত দিনৰ মূৰত মই এইটো ৰাস্তাইদি আহিছোঁ এতিয়া বজাৰে হ'ল নে কিবা হৈছে গম নাপাওঁ কিন্তু ইয়াত বহুত মানুহ আছে অ' কিবা হৈছে বহুত মানুহ আছে কিবা হৈছে নেকি আগত আছে পুলিচ তো বেছি টাইম নৰখোঁ
মই উলাই দিয়াটো বেছি ভাল হ'ব। কিবা না কিবাটো হৈছে। আৰু মোক যেনেকৈ চাই বাইক চাইক চলাই গ'লে পুলিচকেইটা ৰখি ৰখি মোক চাই আছে। কিবা না কিবাটো তাতে হৈছে লাভটা। তো বেলেগ একো নাই দিয়ক, মই এতিয়া যাম। মই খাব লাগে খালি, এতিয়া অলপমান ভোক লাগিছে। ভোক লাগিছে মানে মই 2 নম্বৰো লাগিছিল, বহুত দুখো বহুত সেই মাথা মাৰি আছোঁ। হঠাৎ মানে কেনেকুৱা হ'ল, এইখিনি বস্তু ট্ৰেফিকত পুৰা জাম হৈ গ'ল। কিন্তু মানুহ চাৰিও চাইডে লিখিছোঁ যে মাছ মাৰিবৰ কাৰণে পুৰা জাল তাল লৈ আহিছে পুৰা একদম। এইবিলাক যদি আপোনালোকে দেখে যি টি হৈছে, মানে কি হৈছে ধৰিব পৰা নাই। তো সেইটো কাৰণে ইয়াতে আছোঁ। কি বা হৈছে, অঁ কি বা হৈছে, আচৰিত কথা। দাদা কি হৈছে, ভগৱান যেনে কিবা কৰি আহিলোঁ। এবাৰ সুধি ল'লে বেছি ভাল লাগিব। দাদা কি হৈছে, কি হৈছে ইয়াতে, হা মাৰিবলৈ দিয়া নাই যে। ওর মানে এইবিলাক পারমিশন দিয়ে, আচ্ছা হাল্লা করে আছে। দিয়ক দিয়ক ঠিক আছে, মই ঠিকই ভাবিছো। আই থাকতে মানে যেনেকুৱা আপোনালোকে কাজিরঙার ভিতরতে যোনবিলাক এতে খাল চাল থাকে, তো এইবিলাকৰ কাৰণে অলপমান কেনেকুৱা হয়, পারমিশন দিয়ে। তো মাছ চাছ মারিবর কাৰণে পারমিশন দিয়ে, তো পারমিশন দিয়া নাই বোলে, এইটো কাৰণে পুরা হাল্লা হয়ে আছে। তো এইবিলাক দেখিছে, এইবিলাক পুরা একদম পুরা ব্লাইন্ড লেগে গেছে, পুরা একদম মানে এইখিনি পৰা যদি আপোনালোকে পুৰা আগলৈকে পুৰা জাম লাগি গৈছে, পুৰা যাব দিয়া নাই বোলে গাড়ী চাড়ি। মই আচলতে অলপমান টাইমৰ কাৰণে ভয় লাগিল যে কিনো হ'ল তাতে, যি হ'ল মানে আচলতে হাল্লা। আৰু মই ঠিকেই ভাবিছোঁ আজি মানে কেনেকুৱা উৰুকাৰ কাৰণে পাৰ্মিশ্যন দিয়া নাই, তো পাৰ্মিশ্যন দিয়া নাই কাৰণে হাল্লা কৰিছে। বর্তমান মই আহি পালোঁ বোকাখাত, খাব লৈছোঁ চাহ। ধুনীয়া এখন দোকানত ৰখিছোঁ, টি এণ্ড কফি বুলি। তো ইয়াতে পৰঠা অৰ্ডাৰ কৰি দিছোঁ, তাৰমানে বহুত দেৰি খোৱা নাই। তো আপোনালোকে গমেই পায় ৰাতিপুৱা ওলাই আহিছিলোঁ, কিন্তু বহুত দেৰি বাইক চলাই চলাই আপোনালোকে গমেই পায় ইমান কুঁৱলীৰ মাজত তাৰপিছত পালোঁ, মানে ৰখা নাই, মাজতে এনেকুৱা ব্ৰেক লোৱা নাছিলোঁ। তো সেইটো কাৰণে বহুত দেৰি আহিলোঁ এতিয়া। তো এতিয়া ৰখিছোঁ, বঢ়িয়াকৈ চাহ খাব, চাহটো খাই লওঁ বঢ়িয়াকৈ ধুনীয়াকৈ। তো এইফালে দেখিছে টি এণ্ড কফি বুলি এখন ধুনীয়া দোকান আছে। তো ইয়াতে ৰখিছোঁ অলপ দেৰি, আমাৰ দাদাই ধুনীয়াকৈ খানা বনাই আছে। তো পৰঠা ৰেডি হৈ আছে। দাদা আপোনাৰ নামটো, বিনায়ক শৰ্মা। বিনায়ক শৰ্মা, মই সঞ্জীৱ শৰ্মা, বামুণ আমি বঢ়িয়া। তো বঢ়িয়া মানে অলপমান ব্ৰেক লৈছোঁ, যদিও মানে বহুত দেৰি বাইক চাইক চলাই এইখিনি অলপমান খাবৰ কাৰণে ন, সেইটো কাৰণে। তো বেছি দেৰি নকৰোঁ আৰু ওলাই যাম আৰু ইয়াৰ পৰা, বঢ়িয়াকৈ চাহটো খাই লওঁ। ছমাহ হৈছে, দিয়ক লোকেশ্যনটো কৈ দিয়ক এবাৰ। লোকেশ্যনটো বোকাখাত নেশ্যনেল হাইৱে মানে পুৰা মেইন চকটোৰ পৰা পাৰ কৰি আহিলে ডাঙৰকৈ বোৰ্ড এখন দেখিব, টি এণ্ড কফি ন। তো বোকাখাট কিহৰ কাৰণে ফেমাছ আপোনালোকে এবাৰ ক'ব, কমেণ্টত জনাব, সকলো জানে কিহৰ কাৰণে ফেমাছ। কৈয়ে দিলে কমেণ্টত আৰু কি ক'ব। তো ইয়াতে আহিলে মই মেক্সিমাম টেষ্ট কৰোঁ ইয়াৰে পেৰা, তো যে নহওক এটা হ'লেও খালোঁ, বহুত ধুনীয়া আছিল পেৰা। ঘৰলৈকে মই লৈ যাম যেতিয়া আহোঁতে, খালোঁ দাদা মই খালোঁ এইটো পেৰা। তো ফেমাছ পেৰা দাদাই দেখাই দিছে ধুনীয়াকৈ। তো আহিব বোকাখাত, আহিলে পেৰা খাব, কিন্তু চবৰে নহয়, কিছুমান জেগাৰ খাব ন, নহ'লে কিছুমানৰ বহুত বেছি মিঠা হৈ যায়। তো এইটো কাৰণে মানে বহুত চফ্ট পালোঁ পেৰাটো, মানে আগতে খোৱাৰ নিচিনা নহয়, আগতে মানে যেনেকৈ খালে আৰু হাৰ্ড হৈ গ'ল, কিন্তু এইটো বহুত চফ্ট, এইটো বহুত চফ্ট। কৈছে ৰাইজে কৈছে যে বোকাখাটৰ পেৰা যেন লাগিছে আমাৰ ইয়াত খাই, সঁচা সঁচা আমি সুখী হৈছোঁ। যিহেতু আমি ঘৰতে বনাওঁ, আমিও যেতিয়া বস্তু ভাল বস্তু বিচাৰোঁ, 5 লিটাৰ প্ৰথমতে কৰিছিলোঁ, 5 লিটাৰ, আচ্ছা 1 কেজি হয়, 1 কেজি এতিয়া আমি 20-25 লিটাৰ গৈ আছে, 5 লিটাৰ পৰা মানে আমি ৰেচপেক্টটো পাইছোঁ মানে।
ভাল পাইছে মানে রেসপন্সটো ভাল পাইছে রেসপন্সটো ভাল পাইছে তো আপোনালোকে আইলে খাবো ইয়াতে বুড়িয়াকে টিএন কফি নামৰ দোকানটো ভগালি জলপানৰ বাবে ধুনিয়াকে সামগ্ৰী বিলাক ইয়াতে বিক্ৰীৰ বাবে থৈ দিছে সব বিলাক ফ্ৰেছ হোমমেড ব্লেক্স আপোনালোকে ঘৰতে বনাইছে হ্যাঁ দেখিছে পুৰা জিয়ৰকে বিহুৰ বতৰ তো ঘৰত নাই আৰু বাহিৰতে এনেকে আয়োজন কৰিব লাগিব আমাৰ টিএন কফি পৰা আমাৰ ভগালি বিহুৰ আমি শুভেচ্ছা জনালোঁ অসমৰ ৰাইজলৈ আচ্ছা মংগল কামনা কৰি আৰু অনাগত দিনবোৰ ৰাইজৰ সুখী হওক আৰু আপোনাৰ আমাৰ নামটো কি কৈছে সঞ্জীৱ শৰ্মা আমি আন্তৰিক থেংক ইউ মংগল কামনা কৰি শুভেচ্ছা জনাইছোঁ আৰু আমি ককাই ভাই ষ্টাৰ্ট কৰিছে মোৰ নাম বিজয় শৰ্মা ইয়াৰ নাম হৈছে তো চাও কৰ পৰা কত আহে কেনে কি দোকানত সোমালো আৰু শৰ্মা শৰ্মা মানুহ লগ পালো তো এইটোৱে আচলতে ন বন্ডিং তো বন্ডিং তো জিয়ে ন ধুনীয়াকে পৰঠাখন দিছে পৰঠাখন খাওঁ চাও অলপ অলপ খালোৱে তো খানা খালো বঢ়িয়াকে এতিয়া তো দাদা আটক বাই বাই দিব কাৰণে টাইম হৈ গ'ল তো নেক্সট টাইম যদি আহো আপোনালোক তাতে সোমাম একবার হলেও দিয়ক থেংক ইউ শুভেচ্ছা থাকিলে একদম তো মোৰ ইউটিউব ফেমিলি পৰাও আপোনালোকক শুভেচ্ছা থাকিল যেন আপোনালোকৰ দোকানখন আৰু ভালকৈ চলে নে কি কয় তাৰ কামনা কৰিলোঁ বহুত ভাল মানুহ আছিল আচলতে দুজন ভাই আছিল ভায়েক ককায়েক দুটা একেলগে দোকানখন দিছে ষ্টাৰ্ট কৰিছে মানে ৰিটায়াৰ্ড পাৰ্চন দুটাই পিছে ৰিটায়াৰ্ড হৈ কিনে এনেকৈ এখন দোকান দিছে কাক কেতিয়া ক'ত কেনেকৈ লগ পাওঁ এইটো আচলতে ভগৱানৰ খেল তো মই ইমান দোকান বিচাৰি আহিছোঁ ইয়াতে খাম ইয়াতে খাম তেনেকৈ ডিচাইড কৰি লাষ্টত মই এইখন দোকান হেনো বিচাৰি পালোঁনে আচৰিত কথা ভগৱানে এনে টানি আনে মানে সঁচাকৈ টানি আনে আৰু আচৰিত কথা ফাৰ্ষ্ট টাইম মই ইমান ডাঙৰ গৰুৰ মাৰ্কেট দেখিছোঁ তো এইবিলাক গৰুৱে গৰু তাতে এখন ফিল্ড টাইপৰ নিচিনা আছে সৰু কিন্তু সেইখনতো মানে কেনেকুৱা গৰু ভৰ্তি হৈছে তো গৰুৰ মাৰ্কেট আচৰিত ইমান ডাঙৰ গৰুৰ মাৰ্কেট মই আজিলৈকে দেখা নাই বাপৰে বাপ এইবিলাক গাড়ীবিলাক যে এইবিলাকো গৰু দেখিছে ৰাস্তা ৰাস্তাও গৰু আছে তো চবতকৈ ডাঙৰ গৰুৰ মাৰ্কেট নেকি এইখন হ'ব পাৰে একো ডাঙৰ কথা নহয় কাৰণ মই আজিলৈকে মোৰ লাইফত আজিলৈকে মই ইমান ডাঙৰ গৰুৰ মাৰ্কেট দেখা নাই এইখিনি কি কয় এইখিনিয়ে কয় কি কয় বোকাখাট বোকাখাটে হয় মানে চকটোৰ পৰা পাৰ হৈ কিনে কমচে কম 2 কিলোমিটাৰ অহাৰ পিছতে ৰাইট ছাইডে দেখিছোঁ এনেকুৱা গৰুৰ এখন ডাঙৰ বজাৰ তো কাও মাৰ্কেট গৰু মাৰ্কেট আচৰি তো এতিয়া চিটিখন পাই ভিতৰত মই শেষ আহিলোঁ হঠাৎ মই দেখিতে এটি ৰ'দ বুলি যেতিয়া দেখোঁ যোৰহাটৰ ভিতৰত তো ভাবিছোঁ কি এটি ৰ'দত আহিলোঁ তাৰপিছত গম পালোঁ যোৰহাটৰ এটি ৰ'দত আছোঁ খাই বৌ পৰা নাই দেখিছেনে তথাপিও ভিডিঅ' বনোৱাত কিন্তু কম্প্ৰমাইজ নাই ঠিকে আছে ৰাস্তা ঠিকে আছে আৰু মোৰ মুখৰ পৰা গান ওলাই গৈছে আজি কাৰণে কোৱা হ'ল বহুত দিনৰ পৰা আহিম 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 কে আছোঁ ন আজি ফাইনেলি এনেকুৱা মনে মচন লৈছোঁ ন দাঁত চত কচাই দিছোঁ আৰু পুৱা ৰাতিপুৱাৰ টাইমত ইমান ঠাণ্ডা আছিল বুলি ক'লোঁ বাপৰে বাপ ভয়ানক ঠাণ্ডা কিন্তু পূৰা তাগৰা পেকিঙত আহিছোঁ না ময়ো পূৰা ডিটিডিচিৰ পাৰ্চেলৰ নিচিনা ডাইৰেক্ট ডিটিডিচিৰ পাৰ্চেলৰ নিচিনা আহি ডাইৰেক্ট বহিছোঁ আৰু বাইকখন চলাই আছে মানুহবিলাকে ভাবছেও চালা ইমান ঠাণ্ডা ডেঞ্জাৰাছ বাইক চলাই আছে বহুতে ঘূৰি ঘূৰি চাই চালা ভাবিয়ে যে আমি ইমান গাড়ীৰ ভিতৰত থাকি কেনেও আমি মানে ঠাণ্ডা পাই আছোঁ আৰু এই বাইক চলাই আছে এই ঠাণ্ডাত একো দেখা নাপায় তাতে আৰু তো এইটোৱেতো জোচ ন এইটোৱেতো জোচ ভাল লাগে বাইক চলাই তেনেকৈ ভাল লাগে কেইটাইনো পাৰে তো সেইখিনি টাইমত মই যে চলাই আছোঁ কেইটাইনো বাইক চলাই আছে তো এইটো ডাঙৰ কথা এই ভাই ৰ যাবি ৰ তো এইটো বস্তুৱে মেইন মানে মই যেতিয়া বাইক চলাই আছোঁ সেই ৰাতিপুৱাই কেইটানো ৰাস্তাত মই বাইক চলোৱা দেখিছোঁ ভালকৈ মই এনেকুৱা নহয় যে কোনোবা বেলেগৰ ক'ৰবাত ঘূৰিব গৈছোঁ কিন্তু নৰ্মেলিও মানুহবিলাকে ইমান ৰাতিপুৱা বাইকটো চলায় কাৰণ ঠাণ্ডা বহুত বেছি তো গাইজ ফাইনেলি আহি পালোঁ আৰু এতিয়া বাজিল 4:30 বজা তো এইখন ধাবাতে খানাটো খাই দিলোঁ ধুনীয়াকৈ ঋতু ধাবা তো এইফালে যদি চাই ঋতু ধাবা তো খানা বহুত ভালেই আছিল খানা বহুত ধুনীয়া পাইছোঁ খাই কিনে আৰু বৰ্তমান মই আছোঁ চাবুৱা তো চাবুৱাৰ এটা কথা আপোনালোকক মই কৈ আছোঁ এইমাত্ৰ গম পালোঁ তো আপোনালোকে যদি এনেকৈ চাই মোৰ লগত অভিজিত দা আছে তো অভিজিত দা আগতে মোৰ ব্লগত আহিছিলে হে না আহিছিল ন ধুনীয়া ধুনীয়া ভিডিঅ'ত আছে তেখেত আৰু এখেত তেখেতৰ ফ্ৰেণ্ড দাদাৰ নামটো কৈ দিয়ক আবাৰ ৰকটিম ৰকটিম আৰু মাস্কটো খুলি দিয়ক তো ৰকটিম তো ৰকটিম দা মানে কেনেকুৱা আমাৰ অভিজিত দাৰ লগৰে হয় তো একেলগে আছিল ইয়াতে তো অভিজিত দাৰ হোম টাউন হয় ইয়াতে চাবুৱা
তো ভবা নাছিল মই হোম টাউন হয় বলি কারণ অভিজিৎ দাক নরমালি আমি গুয়াহাটিতে লগ পোৱা যায় বেছিকে তো এইটো কারণে অভিজিৎ দা জিতা মোৰ আজি এটা পোস্ট কৰিছিল ইনষ্টাগ্ৰামত আপোনালোকে যদি মই ইনষ্টাগ্ৰামত ফলো কৰা নাই ফলো কৰি লব ধুনিয়াকে ৰোমিং ৰাইটছ বুলি আছে তো তেনেকে রিলস তো সাইকেনে কলেজে ফোন করিলে যে কোড আহিবা কোড কেনেকে আহিব মানে কোড জাম কেনেকে হুদিলে তো এই কারণে কলেজে যে হটকে ইয়াতে আছে মানে উসরে বাজরে আছে তো মুক কলে এবাল লক করিব কারণে তো ফাইনালি আইকেনে সাবো আছো আর এইখন যে সাবা কিসা লিখিছে তো এইখন অসমর ফার্স্ট টি স্টেট কমার্শিয়াল টি স্টেট ন হ্যাঁ ভাল কইছো ন বড়িয়া তো এইখন যে লিখিছে আমার জুনখন সাবা কিসা কোন আছে তো এইখন হল অসমর ফার্স্ট টি স্টেট জুনখন কমার্শিয়াল হয় তো ইয়ারটো ইমান নাজানো কারণ আমার ইমান বিশেষ নলেজ নাই তেনেকুয়া 1800 কিবা হয় যেটুক 1800 হইলো আপনারা গুগলত সার্চ করে লই লব তো ফার্স্ট টি স্টেট আপনার মোর ব্যাক সাইডে আছে তো শুনি বলে ভাল লাগিল মোর যেটুক অভিজিৎ দার হোম টাউন হয় আমার বস্তুখানি কই দিলে ভাল লাগিলে কিন্তু খানা ভাল আছিল ন যেমন কিছু নকয় খানা ভাল আছিল তো অভিজিৎ দাও মানে কি এটা রাইট প্ল্যানিং করি আছে প্ল্যানিং করি আছে মানে কত যাব কই দিও গইছো মেচুকা কেতিয়া 17 পুরা 22 তারিখ লাগে মানে কেনেকুৱা মেচুকা যাবনো কার ইচ্ছা না থাকে তো মানে কেনেকুৱা মেচুকা চেচুকা গলে অলপ হাতত টাইম দি কেনে আহিব লাগে ন মানে এসপ্তাহটো মিনিমাম লাগিব তো এই কারণে মোৰ কেনেকুৱা মোৰ হাতত ইমান টাইম নাই আপোনালোকে গমে পায় কেনেকৈ বিজি শিডিউলৰ মাজত ভিডিঅ' বনাই থাকোঁ তো যিয়ে নহওক তাৰ মাজতে আহিছোঁ এটা জাগাত তো ইয়াৰ পৰা মোৰ ডেষ্টিনেশ্যনটো আৰু 3 ঘণ্টামান লাগিব তো চাওঁ কিমান সোনকালে যাই পাব পাৰোঁ যিহেতুকে কালি ধামাকা ৰাইড এটা হৈ আছে আপোনালোকক মই কৈছোঁৱে ক'ত যাম তো আজি জাষ্ট মই আপোনালোকক ঘৰৰ পৰা গুৱাহাটীৰ পৰা যোনটো ডেষ্টিনেশ্যনলৈকে যাওঁ মিয়াও তো মিয়াও আৰু ইয়াৰ পৰা 3 ঘণ্টা লাগিব তো চাওঁ কিমান সোনকালে কভাৰ কৰিব পাৰোঁ তো আপোনালোক ডাইৰেক্ট মই লজত বা যি পাওঁ তো একো প্ৰি বুকিং কৰা নাই কেনেকুৱা কি হ'ব গম নাপাওঁ যিহেতুকে এডভেঞ্চাৰ কৰিব আহিছোঁ চবখিনি এডভেঞ্চাৰেই হ'ব ন হয়নে একদম থেংক ইউ মানে আনএক্সপ্লোৰ জেগা এটাত যাম আৰু একদম আননোন হৈ কিনে আহিছোঁ ক'ত কি পাম যিকোনো যি পাম য'ত থাকি দিম একো টেনশ্যন নাই তো চাই লওঁ কি হয় আপোনালোক লগ পাইছোঁ পুৰা ৰাস্তাত বঢ়িয়া খানা চানা খালোঁ হৈ গ'ল আৰু এতিয়া গোপ্ৰ ছেট কৰি ল'লোঁ অভিজিৎ দাহঁত মানে অলপমান আগলৈকে যাব তো সেইটো কাৰণে একেলগে যাম অলপমান দেৰিলৈকে কিন্তু ইয়াৰ আচলতে দুটা কি বুলি কওঁ আপোনালোকক মানে দুটা ৰুট আছে আপোনালোকে যদি নামচাই হৈও যাব পাৰে আৰু মাৰ্ঘেৰিটা হৈও যাব পাৰে তো দুটা ৰুট আছে তো বৰ্তমান মই যাম এতিয়া মাৰ্ঘেৰিটা হৈ কিনে কৈছে যে ৰাস্তাটো ভাল বুলি কৈছে এইটো সেইটো কাৰণে যদিকে অলপমান দেৰিও হ'ল সেইটো কাৰণে মই অলপমান ভাল ৰাস্তাদি গ'লে সোনকালে পাম তো মোক ক'লে যে মাৰ্ঘেৰিটা হৈ কিনে যাব কাৰণে তো চালো কেনেকুৱা কি ৰাস্তা পাওঁ ভাল হ'লে ভাল আৰু সোনকালে যাই পালে হ'ল আরে যো না ইমান দেরি লগায় কি করে ভগবান জানে হাল্লা ফালি হাল্লা গেলা একো বেলেগ একো নাই লোকেল মানুহ না সেইকাৰণে অলপমান চালটো বেছি তো যি নহওক মই এতিয়া ডেষ্টিনেশ্যন পালে হ'ল আৰু সোনকালে চলো চলো ইয়াতে ইয়াত এখন ব্ৰিজ পালোঁ তো লোহাৰ ব্ৰিজ হয় চাৰিওফালে কাপোৰ দি আছে আৰু ইফালে মাজেদি ৰাস্তাটো এই চালা মজা লাগিছে কিন্তু দিনত যদি আহিলোঁ হয় সেইটো চাগে ভিউটো বেছি ভাল পালোঁ হয় তো যিয়ে নহওক আহিম ট্ৰেফিক পইণ্ট নামচিক চেক গেটটো নামচিক পালোঁ চেক গেট এটা আছে ডাঙৰকৈ চেক গেট আছে কিন্তু পুলিচ নাই বৰ্তমান তো ইয়াতে বহুতকেইটা মই তেনেকৈ চেক গেট পালোঁ কিন্তু পুলিচ নাই তো এতিয়া নামফাই ফৰেষ্টৰ ভিতৰত আছোঁ গেটখন পাৰ হ'লোঁ যাতে এইখিনি চব ফৰেষ্ট এৰিয়া হয় যিমান পাৰোঁ সোনকালে এইখিনিৰ পৰা মই যাব লাগিল কাৰণ চোৰ কি জীৱ জন্তু যদি আহি যায় তো প্ৰব্লেম হৈ যাব তো জন্তু আহি গ'লে এইখিনি সময়ত ডেঞ্জাৰাছ কথা হৈ যাব অ' শ্বিট অঁ ঠিক আছে হঠাৎ মোৰ কিবা গুগল মেপটো অলপ কিবা বেলেগ দেখাই দিলে এটা ৰাস্তা আছিল মই বোলো সেইটো ৰাস্তাদি যাব লাগিব নেকি কিন্তু নাই এইখিনি মই কিবা কৰি সোনকালে ওলাই দিব পাৰিলে বেছি ভাল কাৰণ দিনত এইবিলাক জেগা দেখিবলৈ বহুত ভাল কিন্তু এতিয়া খাতাৰনাক হৈছে আপোনালোকে চাই কিনে গমেই পাইছে কেনেকুৱা এটা ৰাস্তা হৈছে না মানুহৰ ঘৰ আছে না মানুহ দেখিছোঁ না গাড়ী আছে এতিয়া তো বহুত দেৰি অহাৰ পিছতো মই এতিয়া গাড়ী দেখা নাই গাড়ী অলপ আগতে দুখন এখন দেখা পাই আছিলোঁ কিন্তু এতিয়া গাড়ী নাই এইবিলাক চব সমান কৰি লৈ যাব লাগিব এতিয়া এইবাৰ মাথা মাৰি থাকি লাভ নাই যিমান পাৰোঁ সোনকালে ছাইড মাৰোঁ ইয়াৰ পৰা আৰু এতিয়াও তথাপিও মোৰ 9 কিলোমিটাৰ আছে এতিয়ালৈকে যাব 9 কিলোমিটাৰ ধেমালি নহয় এনেকুৱা জংঘলৰ মাজত না ৰাইট ছাইডে কিবা আছে না লেফ্ট ছাইডে কিবা আছে আছে মাষ্টৰ এটা ৰাস্তা
আছে মাত্র এটা রাস্তা ওই সব না রাস্তা না রাস্তা কিবা লাইট আছে না কিবা আছে ওয়ার লগে লগে আহিল এখন বাইক তো 5 কিলোমিটার দেখাইছে কিবা কিবা 5 কিলোমিটার এখন হেয়ত দেখাইছে মানে তাতে লিখা আছিল তো জিয়ে না মানু দেখিছো গুতা এটা মানু দেখিছো ইতিয়া 350 এবি জলদি জলদি বন্ধ হয়ে যায় কি এক দোকান বগেরা 7 বজে বন্ধ হয়ে যায় 7 বজে লজ বগেরা মিলেগা অভি মিলনা তো ফিরে মতো হ্যাঁ মিলনা চাই আপনি জি আচ্ছা আচ্ছা বাজার কত আগে বাজার হ্যাঁ বাজার তো জাস্ট আধা পৌনে কিলোমিটার তোর আগে আপ কহাঁ সে মানে রাজস্থান রাজস্থান সে হাম গুয়াহাটি সে ये वीडियो आप अपलोड करते होगे फिर हां YouTube हां एक चैनल है चैनल है क्या अपना चैनल है अपना एक वैसे प्रोफेशनली क्या करते हो आप प्रोफेशनली बैंकर बोल सकते हैं शर्मा है हां शर्मा है हां शर्मा है शर्मा शर्मा हां ब्राह्मण ब्राह्मण है आप भी है क्या अरे बढ़िया आज दो ब्राह्मण को मिला एक खाने के टाइम पे और एक लास्ट टाइम पे प्रॉपर असम का ही है कि बाहर का नहीं असम का ही है पूरा प्रॉपर हां नहीं नहीं सब बोर्न एंड बोथ सब यहां पे ही है ठीक है भैया हां थैंक यू तो यहाँ माने के ना 7 बजे बोले सब बंद हो ही जाए 7 बजे बंद हो मैं पूरा 7 टाटे आई बस आश्चर्य कथा আজি ভগবানে অলপমান মোৰ লগত মিলাইছে যিয়ে নহওক তো যিয়ে নহওক মিলাইছে মিলাইছে খালি লছ পালি হ'ল এতিয়া মই এটা যদি ক'ৰবাত লছ পাই যাওঁ তো একো টেনশ্যন নাই বেলেগ টেনশ্যন নাই আৰু চাৰ্জ দিব লাগে মোবাইল গোপ্ৰ বাছ বেলেগ একো নাই ফাইনেলি মই গেষ্ট হাউচ আহি পালোঁ তো এইটো ছাইডে যদি চাই একো নাই খালি শুনচান আৰু এইটো ছাইডে যদি চাই একো নাই খালি পুৰা শুনচান মানে কেনেকুৱা ইয়াতে 7টা বজাত বোলে চবখিনি বন্ধ হৈ যায় তো এইটো কাৰণে বহুত অসুবিধা ফেচ কৰিব লাগে কাৰণ এ টি এমো নাপালোঁ মই ভাবিছিলোঁ যে কেছ ওলাম ইয়াতে আহি কেনে তো এ টি এমটো বন্ধ তাৰে লোকেল মানুহ সুধিলোঁ লোকেল মানুহ সোধাওঁতে কৈছে যে এই 7টা বজাৰ আগতে বোলে হাত মানে 7টা বজাৰ বুলি চব বন্ধ হৈ যায় তো সেইটো কাৰণে প্ৰব্লেম হ'ল তো ইয়াতে আহি কেনে মই অলপমান মেনেজ কৰিলোঁ কিবাকে অলপমান ইয়াৰে মালিকক আহি কেনে কৈ কেনে তো ইফালে যদি চাই মই আছোঁ নামদাফা গেষ্ট হাউচ হলিডে ইন গেষ্ট হাউচ তো এইখনে গেষ্ট হাউচ তো ইফালে পুৰা আন্ধাৰ হৈছে কিন্তু আপোনালোকক মই এতিয়া ভিউটো নেদেখাওঁ কাৰণ অলপমান আগতে যেতিয়া মই আহিছিলোঁ তেতিয়া অলপমান মানে ইয়াতে লাইট চাইট জ্বলি আছিল তো সেইটো কাৰণে অলপমান ভাল দেখি আছিলে কিন্তু এতিয়া লাইট চাইট নাই আৰু বন্ধ আপোনালোকে যদি টাইম সুধে মোক এতিয়া তো টাইম বাজিল 8:30 কিন্তু ইয়াতে একো নাই পুৰা শুনচান হৈছে খালী এনেকুৱা লাগি আছে যেন ময়ে আপোনালোকৰ লগত কথা পাতি আছোঁ তো এইটো গেষ্ট হাউচ তো ইফালে এনেকৈ ভালকৈ দেখা নাপাব কিন্তু ইয়াতে অলপমান ডাঙৰে হয় এনে নৰ্মেল ঘৰৰ নিচিনাই হয় আৰু যোনটো ৰুম দিছে আচলতে দেখাব লগা ৰুম তো আপোনালোকক মই দেখাম কালি ৰাতিপুৱা কাৰণ এতিয়া আপোনালোকে অলপমান আন্ধাৰত ইমান ভাল নাপাব তো পোহৰ হ'লে মই বস্তুখিনি গোটেই ভালকৈ দেখা পাম মানে মই নিজে দেখা পাম আৰু আপোনালোককো দেখাম দিয়কচোন কাৰণ এনেকুৱা ৰুমত মানে আছোঁ ন আজি থাকিম ন আচলতে দেখাব লগা মানে আচৰিত ৰুম বুলি ক'লোঁ মই আপোনালোকক আৰু এইফালে মই বাইকখন ইয়াতে বঢ়িয়াকৈ পাৰ্ক কৰি থৈ দিছোঁ এইখন বেলেগৰ কোনোবা আছে এডাল গছৰ আচলতে বঢ়িয়াকৈ লাইট চাইট জ্বলাইছিল কিন্তু এতিয়া বৰ্তমান নাই তো তেনেকৈ এণ্ট্ৰি কৰিব লাগে তো মানে ইয়াতে কেনেকুৱা আপোনাৰ ভাত খাম বুলি ভাবিছিলোঁ বঢ়িয়াকৈ ভাত চাত খাই কিনে শুম তো ভাত চাত একো নাপালোঁ কাৰণ কিয় কৈছে যে 7টা বজাত বোলে ইহঁতৰ ষ্টাফ মানে গুচি যাব প্ৰায় তো মই সুধিছোঁ কিবাতো পাম ন কমচে কম কিবা ন খাব লাগিব ন ইমান দেৰি ইমান দূৰৰ পৰা আহিছোঁ কিবাতো পেটত পৰিলে ভাল লাগিব তো ইয়াতে ক'লে যে চাওমিন আৰু ফ্ৰাইড ৰাইচ পাবা নহ'লে বেলেগ নাই মানে পূৰা চালত কৈছে আৰু ফ্ৰাইড ৰাইচ নহ'লে চাওমিন খাবা নহ'লে নাই একো নাপাবা তো সেইটো কাৰণে মই ফ্ৰাইড ৰাইচ অৰ্ডাৰ কৰি দিছিলোঁ ফ্ৰাইড ৰাইচৰ ৰুমত আহি গৈছে 5 মিনিটত বনি গৈছে ফ্ৰাইড ৰাইচ এই আৰু ফ্ৰাইড ৰাইচটো খাওঁ বঢ়িয়াকৈ যিহেতুকে বহুত দেৰি আজি বাইক চলাইছোঁ তো এইখিনিত অলপমান লাইটৰ ব্যৱস্থা আছে লাইট চাইট আছে কাৰণ এইটো এণ্ট্ৰেঞ্চ হয় যোনটো আমাৰ গেষ্ট হাউচত তো এইফালে নামদাফা গেষ্ট হাউচ লিখা আছে তো বেছি দেৰি নকৰোঁ আৰু খানা চানা খাওঁ ধুনীয়াকৈ খানা চানা খাই কিনে শুওঁ আৰু খালি ৰাতিপুৱা কেইটামান বজাত ওলাওঁ আপোনালোকক ক'ম আৰু ৰুমটো আপোনালোকক দেখাব আছে ৰুমটো ভালকৈ দেখাম আপোনালোকক তো বেছি দেৰি নকৰি কিনে ভিডিঅ'টো আজি ইয়াতে এণ্ড কৰোঁ খালি আকৌ লগ পাম বেলেগ এটা ভিডিঅ'ত তেতিয়ালৈকে হাঁহি থাকিব ফুটি থাকিব বিন্দাছ থাকিব বাই বাই